ঊনৈছশ আঠাইছ চনতেই স্থাপিত হৈছিল কলাইগাঁও টাউন প্ৰাথমিক বিদ্যালয় আৰু সেই সময়ৰ কলাইগাঁও টাউনৰ যিসকল ছাত্ৰ ছাত্ৰী আছিলে সেই ছাত্ৰ ছাত্ৰীসকলক আদি পাঠৰ বাবে এই বিদ্যালয়খন স্থাপন কৰা হৈছিলে আৰু সেই বিদ্যালয়খনৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে প্ৰায় নব্বৈ বছৰ গৰকা এই বিদ্যালয়খন এই বিদ্যালয়খনৰ আজি এই দুৰৱস্থা আজি সংকটৰ গৰাহত প্ৰায় দুশজন ছাত্ৰ ছাত্ৰীৰে ভৰপূৰ হৈ থকা এই বিদ্যালয়খনত এতিয়া মাত্ৰ আছে দহগৰাকী ছাত্ৰ ছাত্ৰী যিহেতু বানপানী আজি শেষ হৈছে আৰু শেষ হোৱাৰ কাৰণে এই ছাত্ৰ ছাত্ৰীসমূহ বিদ্যালয়লৈ আহিছে আৰু এই ছাত্ৰ ছাত্ৰীসমূহৰ মোৰ ভৰিসমূহ মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ কিদৰে আচলতে তেওঁলোক আহিছে এই ভৰিসমূহ দেখিলেই অনুমান কৰিব কিমান কষ্টৰে আচলতে তেওঁলোকে শিক্ষাৰ আদিপাঠ গ্ৰহণ কৰিবলৈ বিদ্যালয়লৈ আহিছে এই ভৰিসমূহ ভৰিসমূহ দেখিলে আপুনি অনুমান কৰিব পাৰিব তথাপিও কিন্তু এই যোদ্ধাসকল তেওঁলোক সাৰ মনা নাই তেওঁলোকৰ বিদ্যালয়লৈ আদিপাত শিকিবলৈ তেওঁলোক আহিছে মই পোনে পোনে ছাত্ৰ ছাত্ৰীসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ তোমালোক বিদ্যালয়লৈ আহিলে কিমান কষ্ট হয় বহুত কষ্ট হয় যেনেকে আহিলে এই এইখিনি মান পানী থাকে বানপানী আহিলে আৰু আহোঁতে বহুত কষ্ট হয় মা মায়ে দেউতাই পিঠিত লৈ আহিব লাগে আৰু পুৰা ৰুম ডুবি যায় আৰু কষ্ট বহুত কষ্ট হয় যে তোমালোকে এতিয়া ভাত খাব পাইছা নাই তোমালোকৰ ৰান্ধনীঘৰতো পানী তোলা ভাত খাব পাৰিছোঁ কিন্তু আজি আজি কিবা হেৰি কৰে এনে খাব পৰা নাই হয় পাকঘৰ পানী হৈছে পানী হ'লে তোমালোকৰ অসুখ বিহু বেমাৰ আজাৰ হয় নেকি

বহুত অসুবিধা হয় আমাৰ ইমান ইমান পানী থাকে আৰু বহুত কষ্ট হয় আমাৰ ৰুমৰ সেইখিনি পানী উঠিছে উঠিছে ইমান ল'ৰা ছোৱালী আহিছিলে আজি এতিয়া পানীৰ কাৰণে আহিব পৰা নাই নাই পাৰা নাই মামাক কি ক'বা মামাক অনুৰোধ কৰি আছোঁ এটা এটা বিল্ডিং বনাই দিয়ক কি ক'বা মামাক ক'ম আমি স্কুলখন ভালকৈ ভালদৰে বনাই দিব বনাই দিব

এটা কথা ক'ব লাগে যে পাঠদানতো অসুবিধা হৈছে মোৰ লগত কিছু অভিভাৱক আছে আৰু প্ৰধান শিক্ষকগৰাকী আছে মই পোনে পোনে অভিভাৱকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা অসুবিধা হয় আপোনাৰ হয় অসুবিধাটো হয় চাওক আজি ঊনৈছশ আঠাইছ চনতে এইখন ব্ৰিটিছৰ দিনৰ পৰাই এইখন স্থাপিত ইয়াৰ পৰা বহুতো ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা গৈ কোনোবা বেংক অফিচাৰ হৈছে কোনোবা আই এছ অফিচাৰ হৈছে কোনোবা ডক্টৰ ইঞ্জিনিয়াৰ হৈছে আজি চাওক বিদ্যালয়খন আজি ধ্বংস গঢ়া হোৱাত দুশ বিছজন ছাত্ৰ ছাত্ৰী আছে আজি চাওক আপোনালোকে নিশ্চয় দেখা পাইছে ছাত্ৰ ছাত্ৰী দহগৰাকী আহিছে ছাত্ৰ ছাত্ৰী ভৰিখন দেখিলেই আপোনালোকে নিশ্চয় গম পাব আৰু আপোনালোক সম্ভৱ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছোঁ আগতেও এনেকুৱা আমি বিভাগীয় কৰ্তৃপক্ষক জনোৱা হৈছিলে যে কিবা কৰি আমাৰ ৰুমকেইটা বনাই দিয়ক বানপানী আহিলে তিনিটা ৰুম বন্ধ থাকে মূদ্যাহ্ন ভোজনৰ ব্যৱস্থা কৰিবলৈ আজি আপোনালোকে নিশ্চয় আপুনি মধ্যন্তে ব্যৱস্থা চাওক পানী তোলাৰ আজি পাকঘৰ আছে সেইটো কাৰণে চাওক আমি যেনেকৈ গাৰ্জেনে ছোৱালীবিলাক আনিব লাগে ছাত্ৰ ছাত্ৰী কোনোবাই পিঠিত লৈ আহে কোনোবাই বুকুচাত লৈ আহে সেনেকৈ আমি কেনেকৈ আনাহে অননীয়া কৰিম কেইবাৰ এই বছৰটোত কেইবাৰ পানী শুকাতো আপোনাৰ ছয় চাৰিবাৰ পাৰ হৈ গ'ল আজি অলপ পানী শুকাইছে কিন্তু আপুনি ফিল্ডত যাব নোৱাৰে আৰু একেবাৰে বোকা কোনো মানে পৰিস্থিতিয়ে নাই সেইটো কাৰণে মুখ্যমন্ত্ৰী মহোদয় বা শিক্ষামন্ত্ৰী মহোদয় এইটোৱে অনুৰোধ যে আমাৰ বিল্ডিংকেইটা বনাই দিয়ে মই কওঁ এইখিনি টাউনৰ ভিতৰত প্ৰাইভেট স্কুল বহুত আছে কিন্তু আমি দুখীয়া মানুহৰ কাৰণে টাউন এল পি স্কুলটো বিৰাট জৰুৰী আমি তাৰমানে প্ৰাইভেট স্কুলত পঢ়াব নোৱাৰোঁ যিহেতু আমাৰ আৰ্থিক ব্যৱস্থা ইমান সুবিধা নহয় টাউন এল পি স্কুলখনত এতিয়া যি অৱস্থা হৈ আছে সেনেকুৱা ল'ৰা ছোৱালীবিলাকে বহুত কষ্ট কৰি আহিব লগা হৈছে গতিকে অলপ পানী নদীত বাঢ়িওৱাৰ লগে লগে স্কুল বন্ধ হৈ যায় স্কুলত একদম পূৰা পানী হৈ যায় ফিল্ডত গতিকে যাতে হিমন্ত শৰ্মা ছাৰে আমাৰ স্কুলটো অলপ ভালকৈ বনাই আমাৰ যিখিনি আমাৰ তাৰমানে ল'ৰা ছোৱালী আছে তেওঁলোকক যাতে অলপ পঢ়া শুনাৰ সুবিধা দূৰ কৰিবিয়ে সেইটোৱে আমি অনুৰোধ জনাইছোঁ কি ক'ব দুশ বিছগৰাকী ছাত্ৰ ছাত্ৰী কিন্তু আপোনালোকৰ বিদ্যালয়ত আজি এতিয়া দহজন ছাত্ৰ ছাত্ৰী আছে চাওক আমি আজি দুশ বিছজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত আপোনালোকে দেখিছে যে প্ৰায় দহজন ছাত্ৰ ছাত্ৰী ইয়াৰ মূল কাৰণটো হৈছে যোৱা আজি তিনি চাৰিদিন আগত যিটো প্ৰবল বানপানী হ'ল এই বানপানীটো আজিহে শুকাইছে আজি তিনিদিন আগত যদি আপোনালোক আহিলেই হয় নিশ্চয় মানে প্ৰতিচ্ছবিটো দেখা পালে হয় মানে যিটো মানে বানপানীৰ যিটো হেৰি প্ৰতিচ্ছবিটো দেখা পালে হয় যিয়ে নহওক আপোনালোক আহিছে আমি ভাল পাইছোঁ আপোনালোকৰ জৰিয়তে এটা আমাৰ এটা অনুৰোধ আমাৰ বিভাগীয় কৰ্তৃপক্ষলৈকে বা মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী মহোদয়লৈকে অনুৰোধ বানপানীৰ যিটো ব্যৱস্থা পানীটো ওলাই যোৱাৰ যিটো মানে ব্যৱস্থা কৰি দিব লাগে তেওঁলোকে যাতে কৰে এইটো এটা অনুৰোধ আৰু আমাৰ বিল্ডিংবিলাক একেবাৰে তল তল পৰি গৈছে ভিটিবিলাক এই আগৰ হেৰিতে আছে আজি আঠাইছ চনতে বনোৱা স্কুল এইবিলাক গতিকে বিল্ডিংকেইটা হ'লে ল'ৰা ছোৱালী পাঠদান কৰাৰ ক্ষেত্ৰত সুবিধা হয় এইটো এটা আমাৰ অনুৰোধ কি ক'ব প্ৰধান শিক্ষক হিচাপে নমস্কাৰ আচলতে এইখন স্কুলত মোৰ আজি পঁচিছ বছৰে হ'ব মই অৱসৰ হ'বৰ কাৰণে আৰু মাত্ৰ দহ মাহ আছে এই আগতে যদিও বানপানীটোৰ সিমান এটা অসুবিধা পোৱা নাছিলোঁ কিন্তু আজি দুবছৰমানৰ পৰা বানপানীটোৰ কাৰণে খুব অসুবিধা পাই আছোঁ আৰু এইবেলি যিটো বানপানী হ'ল এই যোৱা তিনিবাৰৰ বানপানী থাকে এইবাৰ কিন্তু বানপানীটো বেছি হৈছে অলপ মাত্ৰ এই ৰুমকেইটা ৰক্ষা পৰিছে তাৰমানে মই যিটো এই তাৰমানে বাৰাণ্ডাটো গাঁঠি দিলোঁ চাৰিটা এই বৰ্ষত কেইবাৰ মোটামুটি চাৰিবাৰ সোমালেই লৈ বানপানীটো চাৰিবাৰ স্কুল বন্ধ থাকে স্কুল বন্ধ হয় যেতিয়া বানপানীটো হয় তিনি চাৰিদিনমান স্কুল বন্ধ হৈ থাকে তাৰমানে আমি এইখিনি চাফা চিকুণ কৰিব লগা হয় এতিয়া আজিও দেখা পাইছে আজিও তাৰমানে আমি ৰুম চাফা কৰি আছো তিনি চাৰিটা ৰুম চাফা কৰিলোঁ আজি শিক্ষামন্ত্ৰীয়ে কৈ আছে শিক্ষাৰ আমূল পৰিৱৰ্তন হৈছে তো আমিতো পৰিৱৰ্তন একো দেখা নাই এতিয়া এইখন আঠাইছ চনতে হোৱা স্কুল এখন যোৱাকালি আমি ফ্লেগ হোষ্টিং কৰিছোঁ বানপানীত ফ্লেগ হোষ্টিং কৰিছোঁ আমি ল'ৰা ছোৱালীক লৈ বানপানীত ফ্লেগ হোষ্টিং কৰিব লগা হৈছে যোৱাকালি আমি সেইটো উপায় নাই আমি যোৱাকালি ফ্লেগ হোষ্টিং বানপানীত ফ্লেগ হোষ্টিং কৰিব লগা হৈছে আমাৰ বহুত অসুবিধা হৈছে যোৱাকালি হয় এটা কথা ক'ব লাগিব যে শিক্ষাৰ ক্ষেত্ৰত যি শিক্ষামন্ত্ৰীয়ে আমূল পৰিৱৰ্তন অনা বুলি কৈ আচলতে এইসকল শিক্ষাৰ্থীৰ ক্ষেত্ৰত কোনো আমূল পৰিৱৰ্তন এতিয়ালৈকে দেখা নগ'ল ঊনৈ ঊনৈছশ আঠাইছ চনতে স্থাপন হোৱা স্বাধীনতাৰ আগত স্থাপন হোৱা এইখন বিদ্যালয় আৰু এইখন বিদ্যালয়ে বহু ডক্টৰ বনালে বহু ইঞ্জিনিয়াৰ বনালে বহু বুদ্ধিজীৱী শিক্ষাবিদৰ পৰা আৰম্ভ কৰি এইখন বিদ্যালয়ৰ পৰাই তেওঁলোকে আদিপাত গ্ৰহণ কৰি তেওঁলোকে বহু উচ্চ শিখৰলৈ গ'ল তাৰপিছতো কিন্তু এই বিদ্যালয়খনৰ আজি এই দুৰৱস্থাই সচকিত কৰি তুলিছে এই স্থানীয় ৰাইজক যিহেতু বিদ্যালয়খনৰ আন্তঃগাঁথনি বুলিবলৈ একো নাই ইয়াতে শূন্য আন্তঃগাঁথনি দুশ বিছজন ছাত্ৰ ছাত্ৰীৰ ঠাইত আজি এতিয়া আছে মাত্ৰ দহগৰাকী ছাত্ৰ ছাত্ৰী যিহেতু অভিভাৱকে ছাত্ৰ ছাত্ৰীসকলক পঠিয়াবলৈ ভয় কৰিছে যিহেতু গোটেই বিদ্যালয়খনেই বোকাৰে ভৰি পৰিছে গতিকে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এটাই আবেদন জনাইছে যে বিদ্যালয়খন অলপ ভাল কৰি দি এটা ভাল ঘৰ বনাই দি বিদ্যালয়খন এটা বিল্ডিং বনাই দি যাতে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ সুবিধা কৰি দিয়ে তাকেই তেওঁলোকে আশা প্ৰকাশ কৰিছে